नमस्कार प्रिय दर्शक, आज आपनालोकर माजत मैं पुनर आहिछो एटा नतुन भिडिओ लै। आज भिडिओटोत आपनालोकक मैं आमार हिंदू धर्मर पवित्रतम चारि ग्रंथ अर्थात वेदर विषय मैं आज आपनालोकर माजत किछु कथा कब बिचारिछो। गतिके आपनालोके साब भिडिओटो शेषलैके। भागवतखन हिंदू धर्मर ईश्वर प्रदत्त ज्ञानमूलक ग्रंथ, ठीक सेइदरे वेदो आमार ईश्वर प्रदत्त ज्ञानमूलक ग्रंथय हयै। गतिके भागवत जिदरे आमार गुटे संसारखनर विषये आरो मानव जीवनर कर्मर विषये विभिन्न धर्मर विषये जेनेकय गीतात उल्लेख करा आछे, हे गुटेखिनि विषयटोर उपरते भित्ति करि वेदतो हे एके धरणर किसुमान बस्तु उल्लेख करा आछे। गतिके वेदत कुनटो वेदत कि उल्लेख करा आछे हे विषये मय आपोनालोकक कम पिछले। गतिके एतिया मय आपोनालोकक वेदर केनेकय आरम्भनि हल बा वेदर केनेकय सृष्टि हल हे विषये मय एतिया आपोनालोकक कब बिचारिछो। वेद होइसे ईश्वर प्रदत्त ज्ञान, वेदर कोनो रचयिता नाय। गतिके वेद आमार सृष्टिर आरम्भनिते जेतिया ईश्वरे ए सृष्टिर आरम्भनि करिसिले सेइखिनि समयते এই সৃষ্টিখন অর্থাৎ এই পৃথিবীখন কেনেকৈ চলিব লাগিব বা এই পৃথিবীখনত বাস কৰা বিভিন্ন জীৱ বা মানুহে কেনেকৈ চলিব লাগিব, কেনেকৈ আমি কৰ্ম কৰিব লাগিব, কেনেকৈ ঈশ্বৰৰ উপাসনা কৰিব লাগিব, সেই গোটেইখিনিৰ বস্তু ভাগে ভাগে আমাক চাৰি বেদত উল্লেখ কৰি ঈশ্বৰে আমালৈ প্ৰদান কৰিছিল। গতিকে ঈশ্বৰে কেনেকৈ আমালৈ প্ৰদান কৰিছে সেই বিষয়ে মই এতিয়া কম। যেতিয়া ঈশ্বৰ ওমে সমাধি তেতিয়াই তেওঁ আমাৰ ঈশ্বৰ প্ৰদত্ত যিটো বেদ সেই বেদৰ তেওঁ আভাস পাইছিল, অৰ্থাৎ সমাধি অৱস্থাতে সেই চাৰি বেদৰ জ্ঞানটো ঈশ্বৰে তেওঁ প্ৰদান কৰিছিল। তাৰপিছত সেই যিটো বেদৰ জ্ঞানখিনি, সেই জ্ঞানখিনি তেওঁ আমাৰ চাৰি পবিত্ৰ ঋষিৰ তেওঁ প্ৰদান কৰিছিলে, সমাধি অৱস্থাতে তেওঁ প্ৰদান কৰিছিল। আৰু সেই ঋষিসকলৰ নাম হৈছে অগ্নি ঋষি, বায়ু ঋষি, আদিত্য ঋষি আৰু অংগিৰা ঋষি। এই চাৰি ঋষিক ঈশ্বৰে অৰ্থাৎ যিটো ওম আছিলে ওমে এই চাৰি ঋষিকে মহান চাৰি ঋষিক এই যিটো বেদৰ জ্ঞান সেইটো প্ৰদান কৰিছিল। আৰু এজনকে গোটেই বেদৰ জ্ঞানখিনি দিয়া নাছিলে, চাৰি ঋষিকে চাৰি বেদৰ জ্ঞান তেওঁ প্ৰদান কৰিছিলে। গতিকে ঋগবেদৰ যিটো জ্ঞান সেই জ্ঞানটো তেওঁ অগ্নি ঋষিক প্ৰদান কৰিছিলে, যজুৰ্বেদৰ জ্ঞানখিনি বায়ু ঋষিক প্ৰদান কৰিছিলে, তাৰপিছত সাম বেদৰ যিখিনি জ্ঞান সেইখিনি আদিত্য ঋষিক তেওঁ প্ৰদান কৰিছিলে, আৰু অথৰ্ব বেদৰ যিখিনি জ্ঞান সেইখিনি তেওঁ অংগিৰা ঋষিক প্ৰদান কৰিছিলে। গতিকে এনেধৰণে বেদৰ প্ৰথম আৰম্ভণিখিনি হৈছিলে। তাৰপিছত যেতিয়া বেদৰ গোটেই জ্ঞানখিনি এই চাৰি ঋষিক ভগাই দিয়া হৈছিলে, তেতিয়া এই বেদসমূহৰ প্ৰত্যেকতে এটা নিজস্ব কিছুমান বৈশিষ্ট্য আছিল। গতিকে সেই বৈশিষ্ট্যসমূহ হৈছে যে প্ৰত্যেকটো বেদতে, অৰ্থাৎ যিহেতু চাৰিটা বেদ আছে আমাৰ হিন্দু ধৰ্মত, গতিকে এই চাৰিটা বেদত চাৰিটা জ্ঞানৰ বিষয়ে, বিশিষ্ট জ্ঞানৰ বিষয়ে উল্লেখ কৰা আছে। গতিকে ঋগবেদত জ্ঞানৰ অৰ্থাৎ যিকোনো ধৰণৰ জ্ঞান, ঈশ্বৰৰ জ্ঞান, কৰ্মৰ জ্ঞান, সেই জ্ঞানসমূহ বিভিন্ন ধৰণৰ জ্ঞানৰ বিষয়ে ঋগবেদত উল্লেখ কৰা আছে। আৰু যিটো যজুৰ্বেদ আছিলে তাতে কৰ্মৰ বিষয়ে উল্লেখ কৰা আছে, গতিকে মানুহে কেনেকৈ কৰ্ম কৰিব লাগিব তেনেকুৱা বিভিন্ন ধৰ্মৰ কৰ্মৰ বিষয়ে তাতে উল্লেখ কৰা আছে। সামবেদ যিটো তৃতীয় বেদ হয় সেই বেদটোত উপাসনাৰ বিষয়ে উল্লেখ কৰা আছে, অৰ্থাৎ আমাৰ ঈশ্বৰৰ প্ৰতি থকা শ্ৰদ্ধা, আৰাধনা আৰু ঈশ্বৰৰ প্ৰতি কৰা আমি উপাসনাবোৰ কেনেধৰণে আমি কৰিব লাগিব এই পৃথিৱীখনত থাকিয়ে, সেই গোটেইখিনি বস্তু সামবেদত উল্লেখ কৰা আছে। আৰু শেষৰ যিটো বেদ অথৰ্ব বেদ, সেই অথৰ্ব বেদটোত বিজ্ঞানৰ বিষয়ে উল্লেখ কৰা আছে, যিহেতু এইটো বিজ্ঞানৰ যুগ হয়, গতিকে এইটো বিজ্ঞানৰ যুগ বুলি কোৱা হয় কলি যুগটো। গতিকে এই যুগটোকে বিজ্ঞানৰ দৃষ্টিৰে চাবৰ কাৰণে
অৰ্থাৎ বিজ্ঞানৰ যুগ হোৱা হিচাপে সেইকাৰণে বিজ্ঞানৰ গোটেইখিনি জ্ঞান অথৰ্ববেদত উল্লেখ কৰা আছে। আৰু এই প্ৰত্যেকটো বেদতে কিছুমান বিশিষ্ট মানে অমূল্য কিছুমান মন্ত্ৰ আছে, আৰু ইয়াতে মন্ত্ৰবোৰৰ সংখ্যাও মই আপোনালোকক কৈ দিম। ঋগ্বেদত মুঠ 10,589টা মন্ত্ৰ আছে, যজুৰ্বেদত 1,975টা মন্ত্ৰ আছে, সামবেদত 1,875টা মন্ত্ৰ আছে, আৰু অথৰ্ববেদত 5,977টা মন্ত্ৰ আছে। গতিকে এই যিটো চাৰিবেদ, এই চাৰিবেদৰ পৰাই পাণিনিৰ যিটো ব্যাকৰণ, সেই পাণিনি ব্যাকৰণখন ৰচনা কৰা হৈছিলে। আৰু এই বেদসমূহ আপোনালোকে জানেনে নাই নাজানো, কিন্তু এই বেদসমূহ সংস্কৃতত আছিলে প্ৰথমতে, প্ৰথম আৰম্ভণি সংস্কৃতত আছিলে, গতিকে তাৰ পৰা পাণিনি ব্যাকৰণখন ৰচনা কৰা হৈছিলে। তাৰপিছত এতিয়া বৰ্তমান সময়ত মানে আধুনিক সময়ত যিহেতু সংস্কৃত সকলোৱে নাজানে, গতিকে আধুনিক সময় যেতিয়া আহিব ধৰিলে অতীতৰ পৰা, তেতিয়া এই যিটো চাৰিবেদ, এই চাৰিবেদৰ মানে ভাঙনি হ'ব ধৰিলে। গতিকে আধুনিক কালত আমাৰ এই বেদৰ যিটো ভাঙনি, সেই ভাঙনিটো মহৰ্ষি দয়ানন্দ সৰস্বতীয়ে কৰিছিলে। গতিকে তেওঁৰ পৰাই আধুনিক কালত আমাৰ সংস্কৃতত বৰ্ণিত যিটো চাৰিবেদ আছিলে, সেই চাৰিবেদৰ ভাঙনি হোৱাৰ পিছত বিভিন্ন ভাষালৈ এতিয়া ৰূপান্তৰ কৰা হৈছে, অনুবাদ কৰা হৈছে। গতিকে আপোনালোকে যদি জানিব বিচাৰিছে বেদৰ বিষয়ে আৰু গভীৰভাৱে যদি জানিব বিচাৰিছে,